নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম আজি ভিডিঅ'টিত আমি আলোচনা কৰিম জেনাৰেল এৱাৰনেছৰ ইকনমিৰ কিছু প্ৰশ্ন উত্তৰ হয় আগন্তুক সকলোবোৰ এক্সামৰ বাবে এই কোৱেশ্চন আনসাৰ সমূহ ইম্পৰ্টেন্ট হ'ব যদি এতিয়াও আগৰ ভিডিঅ'সমূহ চোৱা নাই লিংক ডেসক্ৰিপচন বক্সত দিয়া আছে তাত গৈ আপোনালোকে সেই ভিডিঅ'সমূহ চাব পাৰিব নাইবা ওপৰত থকা আই বটনটোত প্ৰেছ কৰি আপোনালোকে সেই ভিডিঅ'সমূহ চাব পাৰিব ভিডিঅ'বোৰ ভাল পালে লাইক আৰু শেয়াৰ কৰিব নপাহৰিব যদি প্ৰথমবাৰ চেনেলটিত আহিছে তেনেহলে চেনেলটি সাবস্ক্ৰাইব কৰিব গতিকে আৰম্ভ কৰিছো আজিৰ এই ভিডিঅ'তে প্ৰথম প্ৰশ্নটো হৈছে মিক্সড ইকনমি মিন্স মিশ্ৰিত অৰ্থনীতি মানে কি ইয়াত চাৰিটা অপচন দিয়া আছে মিশ্ৰিত অৰ্থনীতিৰ ডেফিনেশ্যন ইয়াত দিয়া আছে গতিকে শুদ্ধ ডেফিনেশ্যনটো হৈছে অপচন নম্বৰ সি কোএক্সিষ্টেন্স অফ প্ৰাইভেট এণ্ড পাব্লিক সেক্টৰ ব্যক্তিগত আৰু ৰাজহুৱা খণ্ডৰ সহাৱস্থান যেটো ইকনমিত ব্যক্তিগত খণ্ড আৰু চৰকাৰী খণ্ড বা ৰাজহুৱা খণ্ড থাকে তাক কোৱা হয় মিক্সড ইকনমি বুলি যেনে ভাৰতবৰ্ষৰ ইকনমিও হৈছে মিক্সড ইকনমিত কাৰণ ভাৰতবৰ্ষত প্ৰাইভেট সেক্টৰ আৰু পাব্লিক সেক্টৰ দুটাই আছে এটা হৈছে কোৱেশ্চন নম্বৰ 2 লৈ দ্য প্লেনিং কমিশন ইজ পৰিকল্পনা আয়োগ হৈছে এ মিনিষ্ট্ৰি এ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট এন এডভাইজৰী বডি এন অটোনমাস কৰ্পোৰেচন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি এন এডভাইজৰী বডি এটা পৰামৰ্শদাতা গোট প্লেনিং কমিশনে সদায় এডভাইজ কৰে পৰামৰ্শ দিয়ে কেনেদৰে প্ল্যান কৰিব লাগিব কেনেদৰে অৰ্থনীতিটো উন্নত হ'ব এই সকলোবিলাক এডভাইজ কৰা কামটোই হৈছে প্লেনিং কমিশনৰ এটা হৈছে কোৱেশ্চন নম্বৰ 3 লৈ ইন আৱাৰ কান্ট্ৰি হুইচ অফ দ্য ফলোইং এফেক্টস পভাৰ্টি লাইন দ্য মোষ্ট তলৰ কোনটোৱে আমাৰ দেশৰ দৰিদ্ৰ সীমাৰেখাক সৰ্বাধিক প্ৰভাৱিত কৰে চাৰিটা ইয়াত অপচন দিয়া হৈছে প্ৰথমটো হৈছে লেভেল অফ প্ৰাইসেস মূল্যৰ স্তৰ প্ৰডাকচন কোৱান্টাম উৎপাদনৰ পৰিমাণ পাৰ কেপিটা ইনকাম জনমূৰি আয় আৰু শেষৰটো হৈছে কোৱান্টাম অফ ৰিজাৰ্ভ মুঠ সঞ্চয়ৰ পৰিমাণ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি পাৰ কেপিটা ইনকাম জনমূৰি আয় কাৰণ জনমূৰি আয় যেতিয়া সৰ্বাধিক হ'ব তেতিয়া আমাৰ দৰিদ্ৰ সীমাৰেখাৰ ওপৰত গুচি যায় মানুহজন আৰু যদি জনমূৰি আয় কম হৈ যায় তেনেহলে মানুহবোৰ দৰিদ্ৰ সীমাৰেখাৰ তলত গুচি যায় গতিকে এজন মানুহ ধনী বা দুখীয়া হোৱাটো তেওঁৰ জনমূৰি আয়ৰ ওপৰতে নিৰ্ভৰশীল এতিয়া আহিছো কোৱেশ্চন নম্বৰ 4 লৈ ইণ্ডিয়াছ ওয়েজ পলিচি ইজ বেসড অন ভাৰতবৰ্ষৰ বেতন নীতি তলৰ কোনটোৰ ওপৰত ভিত্তি কৰি কৰা হয় কষ্ট অফ লিভিং জীৱন নিৰ্বাহৰ বাবে আৱশ্যকীয় খৰচ ষ্টেণ্ডাৰ্ড অফ লিভিং জীৱন নিৰ্বাহৰ মানদণ্ড প্ৰডাক্টিভিটি উৎপাদনশীলতা আৰু নান অফ দিস ইয়াৰ এটাও নহয় শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ কষ্ট অফ লিভিং জীৱন নিৰ্বাহৰ বাবে অত্যাৱশ্যকীয় খৰচ আৰু ইয়াৰ ওপৰতে ভাৰতৰ বেতন নীতিটো নিৰ্ভৰশীল কাৰণ এজন ব্যক্তিৰ জীৱন নিৰ্বাহৰ বাবে যিখিনি খৰচৰ প্ৰয়োজন বা আৱশ্যকীয় খৰচ হয় সেইখিনিৰ ওপৰত ভিত্তি কৰি বেতন নীতি বনোৱা হৈছে এটা হৈছে কোৱেশ্চন নম্বৰ 5 লৈ স্বৰ্ণ জয়ন্তী গ্ৰাম স্ব-ৰোজগাৰ যোজনা কেম ইনটু বিং ইন স্বৰ্ণ জয়ন্তী গ্ৰাম স্ব-ৰোজগাৰ যোজনা কেতিয়া কাৰ্যকৰী হৈছিল এপ্ৰিল 1995 এপ্ৰিল 1997 এপ্ৰিল 1999 আৰু জুলাই 2001 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি এপ্ৰিল 1999 1999 চনৰ এপ্ৰিল মাহত স্বৰ্ণ জয়ন্তী গ্ৰাম স্ব-ৰোজগাৰ যোজনা কাৰ্যকৰী কৰা হৈছিল এটা হৈছে কোৱেশ্চন নম্বৰ 6 লৈ IRDP stands for IRDP ৰ ফুল ফৰ্মটো কি চাৰিটা অপচন দিয়া আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ইন্টিগ্ৰেটেড ৰুৰেল ডেভেলপমেন্ট প্ৰগ্ৰাম ইয়াৰ লগতে জানি থব IRDP হৈছে ভাৰত চৰকাৰৰ এটা ৰুৰেল ডেভেলপমেন্ট প্ৰগ্ৰাম গ্ৰাম্য উন্নয়নৰ এটা প্ৰগ্ৰাম যেটো লঞ্চ কৰা হৈছিল 1980 চনৰ 2 অক্টোবৰ তাৰিখত আৰু ইয়াৰ মূল উদ্দেশ্য হৈছে ৰুৰেল ফেমিলিজ বিলাক বা গাঁৱত থকা মানুহবিলাকক আত্মনিৰ্ভৰশীল কৰা তাৰ লগতে তেওঁলোকৰ যাতে ফেমিলিৰ ইনকাম কিছু বাঢ়ে তাতো সহায় কৰাটোই আছিল ইয়াৰ মেইন উদ্দেশ্য সো এতিয়া আহিছো কোৱেশ্চন নম্বৰ 7 লৈ নেম দ্য এনিমেল অন দ্য ইনচিগনিয়া অফ দ্য RBI ভাৰতীয় ৰিজাৰ্ভ বেংকৰ প্ৰতীক চিহ্নত থকা জন্তুটোৰ নাম কি সো ভাৰতীয় ৰিজাৰ্ভ বেংকৰ যিটো লোগো আছে তাত এটা জন্তু আছে সেই জন্তুটোৰ নাম কি লায়ন টাইগাৰ পেন্থাৰ এলিফেন্ট সো ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি পেন্থাৰ নাহৰ ফুটুকী বাঘ এটা হৈছে কোৱেশ্চন নম্বৰ 8 লৈ When was the Reserve Bank of India taken over by the government ভাৰতীয় ৰিজাৰ্ভ বেংকক ভাৰত চৰকাৰে কেতিয়া নিজৰ নিয়ন্ত্ৰণলৈ আনিছিল ইয়াত কেইটামান চন দিয়া আছে 1945 1948 1952 আৰু 1956 ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি 1948 1948 চনত ভাৰতীয় ৰিজাৰ্ভ বেংকক ভাৰত চৰকাৰে নিজৰ নিয়ন্ত্ৰণলৈ আনিছিল এটা হৈছে কোৱেশ্চন নম্বৰ 9 লৈ দ্য চেন্ট্ৰেল বেংকিং ফাংচনছ ইন ইণ্ডিয়া আৰ পাৰফৰ্ম বাই দ্য ভাৰতত কেন্দ্ৰীয় বেংকিংৰ কাৰ্যসমূহ কোনে সম্পাদন কৰে
যিমানবিলাক চেন্ট্ৰেল বেংক আছে সেই বেংকৰ যিবিলাক কাৰ্য সেইবিলাক ভাৰতবৰ্ষত কোনে কাৰ্যকৰী কৰে বা কোনে সম্পাদন কৰে সো চাৰিটা অপচন দিয়া আছে চেন্ট্ৰেল বেংক ভাৰতীয় ষ্টেট বেংক ভাৰতীয় ৰিজাৰ্ভ বেংক আৰু এ আৰু সি দুটাই ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়া যিমানবিলাক চেন্ট্ৰেল বেংকিং ফাংচনছ আছে সেইবিলাক আৰবিআই বা ৰিজাৰ্ভ বেংক অফ ইণ্ডিয়াই পাৰফৰ্ম কৰে বা সম্পাদন কৰে এতিয়া ইছু কোৱেশ্চন নম্বৰ 10 লৈ In which of the following cities is the headquarters of the Unit Trust of India located? তলৰ কোনখন চহৰত Unit Trust of Indiaৰ মুখ্য কাৰ্যালয় অৱস্থিত? মুম্বাই, নিউ দিল্লী, কলকাতা আৰু চেন্নাই। শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ মুম্বাই। সো Unit Trust of Indiaৰ মুখ্য কাৰ্যালয় মুম্বাইত অৱস্থিত। এতিয়া আহিছো কোৱেশ্চন নম্বৰ 11 লৈ। In India, the service tax was first introduced in the year ভাৰতত সেৱা কৰ প্ৰথম কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছে যেটো সাৰ্ভিস ট্যাক্স লোৱা হয় সেই সাৰ্ভিস ট্যাক্সটো ভাৰতবৰ্ষত কেতিয়াৰ পৰা আৰম্ভ কৰা হৈছিল 1998 1996 1994 1992 শুদ্ধ উত্তৰটো হৈছে অপচন নম্বৰ সি 1994 এতিয়া আছে কোৱেশ্চন নম্বৰ 12 লৈকে The measure of workers real wage is এজন শ্ৰমিকৰ প্ৰকৃত মজুৰিৰ পৰিমাণ হৈছে তলত অপচন কিটা দিয়া আছে যে এজন শ্ৰমিকৰ প্ৰকৃত মজুৰি কাক বোলে চাৰিটা অপচন আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ ডি the purchasing power of his earnings তেওঁৰ আয়ৰ ক্ৰয় ক্ষমতা এজন ব্যক্তিয়ে যিমানখিনি ইনকাম কৰে আয় কৰে সেই টকাৰে তেওঁ যিমান বস্তু ক্ৰয় কৰিব পাৰে বা সেই টকাখিনি যিমান ক্ৰয় ক্ষমতা থাকে সেই ক্ষমতাটোকে কোৱা হয় workers real wage বুলি বা এজন শ্ৰমিকৰ প্ৰকৃত মজুৰি বুলি So, এতিয়া আইছো question number 13 লৈকে In which of the following industries is the maximum number of women employed in India? তলৰ কোনটো উদ্যোগত ভাৰতৰ সৰ্বাধিক সংখ্যক মহিলা কৰ্মী নিয়োজিত হৈ আছে? Textile, Jute, Tea আৰু Coil. ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি টি চাহ। গতিকে চাহ যেটো ইন্ডাষ্ট্ৰি তাত ভাৰতৰ সৰ্বাধিক মহিলা নিয়োগ হৈ আছে। এটা আছে question number 14 লৈকে The headquarters of World Trade Organization is in বিশ্ব বাণিজ্য সংস্থাৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত USA আফ্ৰিকা জেনেভা The Hague শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি জেনেভা সুইজাৰলেণ্ডৰ জেনেভাত বিশ্ব বাণিজ্য সংস্থা মুখ্য কাৰ্যালয় অৱস্থিত বা WTO বুলিও কেতিয়াবা সুধিব পাৰে World Trade Organization এটা আছে question number 15 লৈ Who is regarded as the founder of the scientific socialism? বৈজ্ঞানিক সমাজবাদৰ প্ৰতিষ্ঠাতা হিচাপে কাক গণ্য কৰা হয়? বা তলত উল্লেখ কৰা কোনজন ব্যক্তি বৈজ্ঞানিক সমাজবাদৰ প্ৰতিষ্ঠাতা আছিল? Rousseau, Karl Marx, Engels আৰু Lenin. শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি Karl Marx. এতিয়া আছে question number 16 লৈ What does bank rate refer? Bank rate বা bank নিৰিখ বুলিলে কি বুজায়? তলত চাৰিটা অপচন আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি the rate at which central bank lends money to domestic bank so central bank বা আমাৰ ভাৰতবৰ্ষ যেটো RBI যিমান বিলা কমাৰ্শিয়াল বেংক আছে বা ডমেষ্টিক বেংক আছে যেনে ধৰা SBI হক বা তেনেকুৱা ধৰণৰ যিমান বিলা কমাৰ্শিয়াল বেংক আছে সেই বেংকসমূহক যেটো হাৰত লোন দিয়ে বা ধাৰলৈ পইচা দিয়ে সেই হাৰটোকে কোৱা হয় বেংক ৰেট বুলি আৰু এইটো শৰ্ট টাৰ্মৰ বাবে এই লোনটো দিয়া হয় গতিকে বহুত লং টাৰ্ম নহয় আৰু এই যেটো ৰেটত দিয়ে সেন্ট্ৰেল বেংকে ডমেষ্টিক বেংকক সেই ৰেটটোকে কোৱা হয় বেংক ৰেট বুলি এতিয়া আইছো question number 17 লৈ Unemployment which occurs when workers move from one job to another is known as শ্ৰমিকসকলে এটা চাকৰিৰ পৰা আন এটা চাকৰিলৈ যোৱাৰ ফলত সৃষ্টি হোৱা নিবনুৱা কি বলা হয় seasonal unemployment ঋতুকালীন নিবনুৱা frictional unemployment মধ্যৱৰ্তীকালীন নিবনুৱা cyclical unemployment চক্ৰীয় নিবনুৱা আৰু technological unemployment প্ৰযুক্তিগত নিবনুৱা শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি frictional unemployment বা মধ্যৱৰ্তীকালীন নিবনুৱা এতিয়া আইছো question number 18 লৈকে The first bank managed by Indians was ভাৰতীয় সকলৰ দ্বাৰা managed হোৱা বা পৰিচালিত হোৱা প্ৰথম বেংক কোনটো আছিল চাৰিটা অপচন দিয়া আছে Oudh Bank, Punjab National Bank, State Bank of India আৰু Oriental Bank of Commerce শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ এ Oudh Bank হেতু আছিল ভাৰতীয় সকলৰ দ্বাৰা পৰিচালিত প্ৰথমটো বেংক এতিয়া আছে question number 19 লৈ Export Import Bank of India was established in so Export Import Bank ভাৰতবৰ্ষত কেতিয়া এষ্টাবলিশ কৰা হৈছিল বা প্ৰতিষ্ঠা কৰা হৈছিল
চাৰিটা অপচন আছে শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ বি 1982 1982 এক্সপোৰ্ট ইম্পোৰ্ট বেংক ভাৰতবৰ্ষত প্ৰতিষ্ঠা কৰা হৈছিল এতিয়া আছো আজিৰ ভিডিওটিৰ শেষৰটি প্ৰশ্নলৈ কোৱেশ্চন নম্বৰ 20 বেলেন্স শীট শোজ যে বেলেন্স শীটে কি দেখুৱায় assets liabilities both assets and liabilities and neither of them so শুদ্ধ উত্তৰটো হ'ব অপচন নম্বৰ সি both assets and liabilities সম্পত্তিও দেখুৱায় আৰু liabilities মানে দায়িত্ব সম্পত্তি আৰু দায়িত্ব দুটা বস্তুৱে দেখুওৱা হয় বেলেন্স শীটত গতিকে এটো ইম্পৰ্টেন্ট কোৱেশ্চন হ'ব পাৰে ইয়াৰ সকলোবিলাক কোৱেশ্চনে আসলতে ইম্পৰ্টেন্ট আছিল সো যদি ভিডিওটি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নাপাৰিব যদি প্ৰথমবাৰ মোৰ চেনেলটি ভিজিট কৰিছে তেনলে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষৰ থকা ঘণ্টা বটনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব পৰৱৰ্তী ভিডিওত পুনৰবাৰ লগ পোৱাৰ আশাৰে আজিলৈ বিদায় লৈছো